নমস্কাৰ শিক্ষা ক্ষেত্ৰত অনলাইন এটেণ্ডেঞ্চ সম্পৰ্কীয় এটি নতুন নিৰ্দেশনা আহিছে ভিডিঅ'টোৰ জৰিয়তে সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়াৰ পৰা ইন টাইমৰ উপৰিও আউট টাইমো দিব লাগিব অৰ্থাৎ আমি যেতিয়া এই কৰ্মস্থলীত আহোঁ সেই সময়টো দিয়াৰ উপৰিও কৰ্মস্থলীৰ পৰা যেতিয়া যাম সেই টাইমটো এই আমি দিব লাগিব ইয়াত এইটো চাবৰ কাৰণে চেষ্টা কৰক অফিচ অফ দি মিছন ডাইৰেক্টৰ সমগ্ৰ শিক্ষাৰ পৰা প্ৰকাশ পোৱা এখন বিশেষ অৰ্ডাৰ ইয়াতে কি কৈছে চাওক ইন অৰ্ডাৰ টু মেইনটেইন ইউনিফৰ্ম এটেণ্ডেঞ্চ ছিষ্টেম অল দ্য এমপ্লয়ী এংগিজ আণ্ডাৰ সমগ্ৰ শিক্ষা অসম ফ্ৰম ডিষ্ট্ৰিক্ট টু ব্লক লেভেল আৰ হেয়াৰ বাই ডাইৰেক্টেড টু কম্পালচৰিলি গ্ৰীপ দি এটেণ্ডেঞ্চ থ্ৰ' শিক্ষাই সেইটো এপ অ'নলি উইথ এফেক্ট ফ্ৰম ফাৰ্ষ্ট এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ সমগ্ৰ শিক্ষাৰ অধীনত কৰ্মৰত প্ৰত্যেকজন কৰ্মচাৰীয়ে ফাৰ্ষ্ট এপ্ৰিল দুহেজাৰ চৌব্বিছ অৰ্থাৎ এপ্ৰিল মাহৰ এক তাৰিখৰ পৰা ডিষ্ট্ৰিক্ট লেভেলৰ পৰা ব্লক লেভেললৈকে সকলোৱে কি কৰিব লাগিব এই শিক্ষা সেতু অসমৰ জৰিয়তে এটেণ্ডেঞ্চ দিব লাগিব ইয়াতে কি কথা কৈছে চাওক অল দ্য এমপ্লয়ী উইল ডু ওৱান টাইম চেল্ফ ৰেজিষ্ট্ৰেশ্যন অৰ্থাৎ তেওঁলোকে যিহেতু এতিয়ালৈকে শিক্ষকসকলেহে যিহেতু অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিছিল তেওঁলোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ইন দি শিক্ষা সেতু প'ৰ্টেল শিক্ষা সেতু এ এন মাৰ্ক দি ডেইলি এটেণ্ডেঞ্চ টুৱাইচ এছ ইন টাইম এণ্ড আউট টাইম অৰ্থাৎ তেওঁলোকে ইন টাইমো দিব লাগিব আউট টাইমো দিব লাগিব এইটো শিক্ষকৰ কথা কোৱা নাই কৰ্ম শিক্ষাৰ অধীনত কৰ্মৰত কৰ্মচাৰীসকলৰ কথা কোৱা হৈছে অৰ্থাৎ ইয়াতে হয়তো এছ এছ এৰ এই যিসকল শিক্ষক আছে তেওঁলোকক সামৰি লোৱা হৈছে নেকি এইটো পৰৱৰ্তী পৰ্যায়ত ক্লিয়াৰ হ'ব যিহেতু কি যে অল দ্য এমপ্লয়ী এংগেজ আণ্ডাৰ সমগ্ৰ শিক্ষা অসম ফ্ৰম ডিষ্ট্ৰিক্ট টু ব্লক লেভেল বুলি কোৱা হৈছে গতিকে সেইখিনি ক্লিয়াৰ হোৱা নাই আপোনালোকে অনুগ্ৰহ কৰি জনাব ইয়াতে কি কৈছে টুৱাইচ ইন টাইম এণ্ড আউট টাইম ডিষ্ট্ৰিক্ট এণ্ড ব্লক এম আইছ অফিচিয়েল উইল প্ৰভাইড ট্ৰেইনিং এণ্ড ছাপৰ্ট ফ্ৰম ওৱান টাইম এনৰোলমেণ্ট এণ্ড ডেইলী এটেণ্ডেঞ্চ গতিকে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি জনালোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো ফৰৱাৰ্ড কৰক নিশ্চয় পৰৱৰ্তী পৰ্যায়ত ৰেগুলাৰ শিক্ষক কৰ্মচাৰীসকলৰ কাৰণেও এনেকুৱা ধৰণৰ নিৰ্দেশনা ওলাব আৰু এই ইয়াতে কি যে ডিষ্ট্ৰিক মিছন কৰ্ডিনেটৰ এণ্ড ব্লক এম আই এছ কৰ্ডিনেটৰ উইল ছাবমিট এই কমপ্লায়েন্স ৰিপৰ্ট অৰ্থাৎ ৰিপ'ৰ্ট এটা তেওঁলোকে দিব লাগিব গতিকে আমি আশা কৰিম এই ভিডিওটি যদি আপনার উপকৃত হয়েছে আর ইয়াত যদি কিনা বলা দুটা হয়েছে অনুগ্রহ করে আপনাদের কমেন্ট বক্সত কমেন্ট করবেন পরবর্তী পর্যায়ের ভিডিওত আমি সেইখানে শুধু কারণে চেষ্টা কৰিম ধন্যবাদ শ্রদা সার সকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চ্যানেলটা হয়েছে এটি শিক্ষামূলক ইউটিউব চ্যানেল এই চেনেলটোৰ জড়িয়ে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত কাৰণে চেষ্টা করুন আপনি যদি আজ পুন প্রথমবারের কারণে এই চেনেলটো চাইছে অনুগ্রহ করে চ্যানেলটা সাবস্ক্রাইব করব আর অল নোটিফিকেশন প্রেস করে থব